আৰু নিজৰ আপোন আপোন লগা পৰিৱেশৰ মাজত আৰু এতিয়া আপোন আপোন লগা গীতেৰে আজি অনুষ্ঠান আগবঢ়াই নিবলৈ লৈছোঁ। আপোনালোকৰ যদি মোক আপোন আপোন নিচিনা লাগে সহযোগ কৰি যাব, মৰম দি যাব আৰু মাজে মাজে মাছ খাই লগাই চিঞৰটো দি যাব, ভাল লাগিব এনেকৈ। বঢ়িয়া, ঠিক আছে। Thank you.
Thank you.